নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 3 ছেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব ৰাজ্যত বন্ধ হ'ব 1710খন প্ৰাথমিক বিদ্যালয় কোন জিলাত কিমান স্কুল বন্ধ হ'ব এই মুহূৰ্তত জনাইছো ৰাজ্যখনৰ বাবে এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত বন্ধ হ'ব 1710খনকৈ প্ৰাথমিক বিদ্যালয় কোন জিলাত কিমানখন বিদ্যালয় বন্ধ হ'ব সেই তালিকাও অসম চৰকাৰে প্ৰকাশ কৰিছে প্ৰথম জিলা হৈছে বৰপেটা জিলাত 62খন বিদ্যালয় বন্ধ হ'ব বঙাইগাঁওত 68খন বিদ্যালয় বন্ধ হ'ব কাছাৰত 129খন বিদ্যালয় বন্ধ হ'ব দৰঙত 64খন ধেমাজিত 85খন বিদ্যালয় বন্ধ কৰা হ'ব এই বিদ্যালয়সমূহ আন বিদ্যালয়ৰ সৈতে সংলগ্ন কৰা হ'ব দুৰ্বল ফলাফল আৰু প্ৰদৰ্শনৰ বাবে ৰাজ্য চৰকাৰে এই বিদ্যালয়সমূহ আন বিদ্যালয়ৰ সৈতে একত্ৰীকৰণ কৰাৰ সিদ্ধান্ত লৈছিল ইফালে ধুবুৰীত বন্ধ হ'ব 56খন বিদ্যালয় ডিব্ৰুগড়ত বন্ধ হ'ব 60খন প্ৰাথমিক বিদ্যালয় গোৱালপাৰাত 89খন বিদ্যালয় গোলাঘাটত 45খন হাইলাকান্দিত 59খন যোৰহাটত 182খন বিদ্যালয় বন্ধ কৰা হ'ব সমান্তৰালকৈ কামৰূপ মেট্ৰ' জিলাত 94খন উচ্চ আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত তলা লাগিব তিনিচুকীয়াত বন্ধ হ'ব 50খন বিদ্যালয় শোণিতপুৰ জিলাত বন্ধ হ'ব 105খন বিদ্যালয় সেইদৰে শিৱসাগৰ জিলাত বন্ধ হ'ব 136খনকৈ বিদ্যালয় নলবাৰীত বন্ধ হ'ব 134খন বিদ্যালয় নগাঁও জিলাত বন্ধ কৰা হ'ব 90খন বিদ্যালয় 148খন বিদ্যালয় বন্ধ কৰা হ'ব মৰিগাঁৱত আৰু কৰিমগঞ্জত 49খন বিদ্যালয় বন্ধ কৰা হ'ব পৰৱৰ্তী খবৰটো হৈছে আজি শোণিতপুৰৰ বৰসলাৰ শীতলমাৰীত উচ্ছেদ অভিযান চলাইছে আৰু এই উচ্ছেদ অভিযানৰ ইতিমধ্যে সমাপ্ত হৈছে বেদখল মুক্ত হৈছে 1000 বিঘা চৰকাৰী ভূমি ৰাতিপুৱা 6 বজাৰ পৰা চলা উচ্ছেদ অভিযান 6 ঘণ্টাৰ পিছত অন্ত পৰিছে এই কথা জনাইছে শোণিতপুৰৰ উপায়ুক্ত দেৱপ্ৰসাদ মিশ্ৰই পৰৱৰ্তী সময়তো বৰসলাত হ'ব উচ্ছেদ কিন্তু দ্বিতীয় পৰ্যায়ৰ উচ্ছেদৰ বাবে এতিয়াও দিন নিৰ্ধাৰণ হোৱা নাই পৰৱৰ্তী খবৰটো হৈছে অষ্ট্ৰেলিয়াৰ মাটিত জিম্বাৱেৰ ঐতিহাসিক বিজয় বাৰ্লৰ যাদুত দিহহাৰা দিগ্গজ বেটছমেন অষ্ট্ৰেলিয়া আৰু জিম্বাৱেৰ মাজত চলি থকা এদিনীয়া শৃংখলাৰ তৃতীয় তথা অন্তিমখন মেচত জিম্বাৱেই অষ্ট্ৰেলিয়াক 3 উইকেটত পৰাস্ত কৰি বিশ্বৰ ক্ৰিকেট অনুৰাগীক স্তম্ভিত কৰি তুলিছে জিম্বাৱেই টছত জয়লাভ কৰি প্ৰথমে বলিং কৰাৰ সিদ্ধান্ত লয় আৰু 31 অভাৰতে অষ্ট্ৰেলিয়াক 141 ৰাণত আউট কৰে আৰু ইয়াৰ পাছত জিম্বাৱেই 39 অভাৰত 7টা উইকেট হেৰুৱাই 142 ৰাণ সংগ্ৰহ কৰি এই মেচখন 3খন উইকেটত জয়লাভ কৰে ক্ৰিকেটৰ ইতিহাসত 3 ছেপ্টেম্বৰৰ দিনটো কেতিয়াও নাপাহৰিব অষ্ট্ৰেলিয়াৰ লগতে জিম্বাৱেৰ দলটোৱে জিম্বাৱেৰ হাতত পৰাজয়ৰ বাবে অষ্ট্ৰেলিয়াই এই দিনটো পাহৰিব নোৱাৰিব আনহাতে 5 বাৰৰ বিশ্বকাপ বিজয়ী অষ্ট্ৰেলিয়াৰ দলটোক পৰাস্ত কৰাৰ আনন্দত জিম্বাৱেই এই দিনটো নাপাহৰিব উল্লেখ্য যে ক্ৰিকেট জগতৰ শীৰ্ষ দলৰ সন্মুখত অতি দুৰ্বল বুলি গণ্য কৰা হয় জিম্বাৱেক এই দলটোৱে নিজৰ মাটিত অষ্ট্ৰেলিয়াক পৰাস্ত কৰি ইতিহাস সৃষ্টি কৰিছে শৃংখলাৰ তৃতীয় তথা অন্তিমখন এদিনীয়াত অষ্ট্ৰেলিয়াক 3 উইকেটত পৰাস্ত কৰি জিম্বাৱেই এই কৃতিত্ব অৰ্জন কৰিছে পৰৱৰ্তী খবৰটো হৈছে নগাঁও জিলাৰ চামগুৰিত উচ্চতৰ মাধ্যমিক বিদ্যালয়ত বিত্তীয় কেলেংকাৰী ৰাজ্যত পুনৰবাৰ শিক্ষক সমাজক লজ্জানত কৰিলে এগৰাকী প্ৰধান শিক্ষকে এইবাৰ বিত্তীয় কেলেংকাৰীত লিপ্ত হ'ল নগাঁও জিলাৰ এগৰাকী প্ৰাক্তন প্ৰধান শিক্ষকে চামগুৰিত এই ঘটনাক লৈ চৰ্চা অব্যাহত আছে চামগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষৰ বিৰুদ্ধে উঠিছে বৃহৎ বিত্তীয় খেলিমেলিৰ অভিযোগ শিক্ষা বিভাগৰ নিলিপ্ততাৰ বিৰুদ্ধে এতিয়া জিলাখনত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আনকি অভিযুক্ত প্ৰাক্তন অধ্যক্ষগৰাকীক বহুবাৰ বিষয়টো অৱগত কৰাৰ পাছতো আজি পৰ্যন্ত অনাদায় হৈ ৰৈছে
হেই বিদ্যালয়খনক ঘূৰাই দিবলগীয়া বৃহৎ পৰিমাণৰ ধনৰাশি। বিদ্যালয়খনে পাবলগীয়া 4,00,000 টকা গোলাপ চন্দ্ৰ বৰাই ঘূৰাই দিয়াৰ প্ৰতিশ্ৰুতি দিয়াৰ পিছতো আজিলৈকে ঘূৰাই নিদিয়াত উপায়ন্তৰ হৈ বৰ্তমানৰ অধ্যক্ষ প্ৰণৱজ্যোতি গোস্বামীয়ে চামগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। তেওঁ এজাহাৰৰ ভিত্তিত 409 ধাৰাৰ অধীনত 178/21 নম্বৰত এটা গোচৰো ৰুজু কৰিছে আৰক্ষীয়ে। লক্ষণীয়ভাৱে যোৱা বছৰৰ মে মাহতে ৰুজু হৈছিল গোচৰটো, কিন্তু গোচৰৰ তদন্ত প্ৰক্ৰিয়াও সম্প্ৰীতি স্থবিৰ হৈ পৰাত আচৰিত হৈছে বৰ্তমানৰ অধ্যক্ষগৰাকীৰ লগতে বিদ্যালয় পৰিচালনা কমিটি। হৈছে উচ্ছেদ অভিযান। শোণিতপুৰৰ বৰসলাত প্ৰশাসনৰ উচ্ছেদ অভিযান। 1,000 বিঘা ভূমি দখলমুক্ত কৰিব শোণিতপুৰৰ বৰসলাত। পুৱাৰে পৰাই আৰম্ভ হৈছে উচ্ছেদ অভিযান। 20খন জেচিবি 15খন ট্ৰেক্টৰেৰে পুৱাৰে পৰাই প্ৰশাসনে চলাইছে উচ্ছেদ অভিযান। 300টা পৰিয়ালৰ ঘৰ উচ্ছেদ কৰিব প্ৰশাসনে। আজি ৰাতিপুৱাৰ পৰাই প্ৰশাসনৰ উচ্ছেদ অভিযান চলিছে পুনৰবাৰ অসম চৰকাৰে। উচ্ছেদ চলাই আছে শোণিতপুৰৰ বৰসলাত। বৰসলাৰ চিতলমাৰীত অবৈধ বেদখলকাৰীক উচ্ছেদ কৰাৰ বাবেই এতিয়া উচ্ছেদ অভিযান চলাইছে চৰকাৰে। 1,000 বিঘা চৰকাৰী ভূমি বেদখলমুক্ত কৰিবলৈ আজি ৰাতিপুৱাৰে পৰা চলিছে উচ্ছেদ অভিযান। আৰু এই উচ্ছেদ অভিযানৰ বাবে কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰিছে চৰকাৰে। পৰৱৰ্তী খবৰটো হৈছে অসমৰ। সমগ্ৰ ভাৰতৰ স্বৰ্ণজয়ী নয়নমণি শইকীয়াক অসম আৰক্ষীৰ DSP পদৰ নিযুক্তি পত্ৰ আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিছে। লগতে নয়নমণি শইকীয়াক প্ৰদান কৰা হৈছে 50 লাখ টকাৰ চেক। সমগ্ৰ ভাৰতৰ লগতে অসমৰো সন্মান কঢ়িয়াই অনা কমনৱেলথ গেমছত স্বৰ্ণজয়ী নয়নমণি শইকীয়ালৈ DSP পদৰ নিযুক্তি পত্ৰ প্ৰদান কৰা হৈছে। আজি নয়নমণি শইকীয়াক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লগতে উপ আৰক্ষী অধীক্ষক পদৰ নিযুক্তি পত্ৰ প্ৰদান কৰিলে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি 8গৰাকীকৈ খেলুৱৈক ক্ৰীড়া পেঞ্চন প্ৰদান কৰিছে। 8গৰাকী খেলুৱৈ ক্ৰমে অমৃত কান্তা সিংহ, নতুন সিনহা, ৰঞ্জিত ৰাজকুমাৰ, মৌচুমী ভূঞা, শ্যামলিনী দেৱী, ৰজনী দেউৰী, মণি কংকনা দত্ত বৰুৱা আৰু পল্লৱী দত্ত বৰুৱাক চৰকাৰে প্ৰদান কৰিছে পেঞ্চন। 4গৰাকী সৰ্বশ্ৰেষ্ঠ NCC কেডেটক বীৰ চিলাৰাই বঁটা প্ৰদান কৰে।